नमस्कार मिनिटा किचन ले आपलोग सकलोके स्वागत जनाइछो। आज पुनर आइछो एटा रेसिपि लय जियेरि दे कसु थुरी सीजन। मय कसु थुरी नबनाले केने के होयने गदिके मय बुल कसु थुरी आनिछो जेटा बनाय आपलोग माजलो लय आबो। आगोटे बहुत बार मय कसु थुरी दिया आसे आपलोगे कसु थुरी लगन मास बुलि माइले मु रेसिपि तो उलाय हे दुइ नम्बरते बा एक नम्बरते केतिबा उलाय গতি ভাল লাগে আর ইউটিউবত সার্চ করলে মো রেসিপিটি উলাই আহে বলে। আর আজি মানে অল্প বেলে ধরনের বনায় দেখাম কচু থুড়িটা, মানে একদম মশলা নিদিয়াকেনে জালুকিয়াকে বনাম আর গতি আপনাদের চাই থাকবে আর ভিডিওটা শেষ হলে কমেন্টও পড়িম মই। গতি ভিডিওটা চাব বলে আশা করল। আর যদি কোনোবা নতুন বন্ধু বান্ধবী মূল চ্যানেল আছে চ্যানেলত সাবস্ক্রাইব করে লব, লগতে কাকতে থাকা যদি বেল আইকন সেটা অল করে দবাই থাকবো, তো নতুন ভিডিও আপলোড করলে আপনাদের গম পাই থাকবে। আর রেসিপিটি কেন পালে জানাবলে নাপাহরিব। তাহলে আহক ভিডিওটা মাজলে যাও। এয়া কচু থুরি লৈছো একদম কুমলিয়া কুমলিয়া কচু থুর, কুমলিয়া পাটৰ সৈতে আছে গতি মই পাটৰ সৈতে রাঁধিম। কালিও মই বনাইছিল পাটৰ সৈতে, একদম ইমান ভাল লাগিছে ন খাই। মই বোলো আজি আর বনাব লৈছো, যেহেতু এটা কচু থুর মাঘ ছত কি মাঘ ফাগুন ছত এই তিনি মাহত কচু খাই খুবই ভাল লাগে। কোমলীয়া হয়ে থাকে কচুবিলাক আর এই থুরিবিলাক চুজবিলাক গুছাব নালাগে। আর আগতে মোৰ রেসিপি দিয়া আছে, মই ডেসক্রিপশনত দি দিম বাৰু সেইকেইটা রেসিপিও। আর এয়া গুটি আলু লৈছো, একদম খুব কম মশলাত মই বনাম আজি এইটো রেসিপি। আগৰ রেসিপি কেইটাতকৈ অলপ বেলেগ ধরনের বনাম, চাই থাকিব। এইখিনি মই ধুই চাফা কৰি ললো, মাত্র কাটিবহে আছে, গতিকে চাই থাকিব। এয়া কেরাহী তেল দিলো মই, তেল গরম হয়ে গেল। এটা মই ইয়াতে পেঁয়াজ দিছো, ডাঙর সাইজ এটা পেঁয়াজ কাটি লৈছো। আর পেঁয়াজখানি অল্প রঙ রঙচুয়া হওয়ালৈকে ভাজিম। আর এই পেঁয়াজখানি ভজা হয়ে গেল, এটা মই আদা নহরু থেতেলিয়া লৈছিলো সেয়া দি দিছো। এতিয়া কচুখিনি দি দিম মই, কচুখিনি মই পাটৰ সৈতে দিছোঁ দেখাইছিলোঁ আপোনালোকক। আৰু চুজ গুচাব নালাগে, এইখিনি সময়ত কচু থুৰিবিলাক কোমলীয়া হৈ থাকে গতিকে চুজ গুচাব নালাগে, ডাইৰেক্ট ধুই কাটি বনালে হ'ল। এয়া মই কচু থুৰি গোটেইখিনি দিয়াৰ পাছত এয়া নিমখ দিছোঁ আর ইয়াতে হালধি দিম। আর তারপর গোটেখিনি মিলাই লই অল্প সময় কারণে ঢাকি রাখিম। এইখিনি অকমান ভজার পাছত দেখাইছো, এতিয়া মই ইয়াতে জলকীয়া দুটা দি দিম। যিসকলে জলকীয়া নাখায় তেওঁলোকে কিন্তু অকণমান টেঙা দিব দেই, নহলে একদম যিসকলে জ্বলা নাখায় তেওঁলোকৰ কাৰণে কৈছো। আৰু এয়া গুটি আলু দিছোঁ, গুটি আলু দিলে কচু থুৰিত খুবেই সোৱাদ লাগে খায়। এতিয়া যিহেতু গুটি আলু ছিজন আৰু কচু থুৰি ছিজন গতিকে দুইটা সংমিশ্ৰণটো খুব ধুনীয়া হয়, খাই খুব ভাল লাগে। আৰু যিসকলে কিন্তু জ্বলা একদম নাখায়, মানে জালুকো নাখায় জলকীয়াও নাখায়, তেওঁলোকে অকণমান টেঙা দিব, ঔটেঙাই হওক নেমুৱে হওক অকণমান চেপি দিবচোন, তেতিয়া ভাল লাগিব। আৰু নহ'লে অকণমান ডিঙি ধৰা ধৰা নিচিনা লাগিব। এই চাওক একদম পানীখিনি শুকোৱালৈকে ভাজিছোঁ মই, একদম পানীখিনি শুকাব দিব। যিসকলে মানে অলপ পানী যোগ কৰিব বিচাৰে, মই এতিয়া পানী যোগ কৰি দিম ইয়াতে অকণমান, যিহেতু মই থুপথুপীয়াকৈ ৰান্ধিম। যদি বোলে পানী নিদিয়াকৈ বনায় তেতিয়া কিন্তু পানী নিদিয়াকৈ আপোনালোকে কম জুইত এনেকৈ ভাজি থাকিব, কচুখিনি পূৰা গলি যাব। আৰু যদি পানী দিয়ে কিন্তু একদম কচু থুৰিখিনি আগে পানীটো পূৰা শুকুৱাই ল'ব, কচু থুৰিৰ পৰা যিখিনি পানী ওলায় মানে সেইখিনি একদম নাইকিয়া কৰি দিব, তেতিয়া কচু থুৰি কেতিয়াও নধৰে। বহুতকে দেখোঁ কুকাৰত আগতে বইল কৰি লয়, বইল কৰি লৈ পানীটো পেলাই দিয়ে, তাৰপাছত কচু থুৰি বনায়। তেনেকুৱা কৰিলে কি হয়, কচুত আমি প্ৰচুৰ পৰিমাণে আইৰণ পাওঁ, গতিকে সেই আইৰণখিনি বইল কৰি দিয়াৰ পাছত ওলাই যায়গৈ,
সেইখিনি পানী গুচি যায়গৈ অকল কচু থুৰিখিনিয়ে থাকিলে তেনেকুৱা এনেকৈ কৰিলে মই বনোৱা নিচিনাকৈ থাকিলে ইয়াতে আপোনালোকে আইৰণটো পাব লগতে সোৱাদো পাব এয়া হ'ল শুকান মাছ ঘৰত শুকোৱা শুকান মাছ হয় এইখিনি গতিকে মই ডাইৰেক্ট দি দিছোঁ যে যদি বোলে বজাৰৰ পৰা অনা শুকান মাছ হয় যি যে ৰদত শুকোৱা সেইটো কিন্তু দিলে আপোনালোকে অলপ মাছখিনি আগতে ভাজি ল'ব কচুটোৰখিনি ভজা আগতেই গতিকে কৈছিলোঁ যে মলমাৰ বেলেগ ধৰণে বনাম বুলি এয়া শুকান মাছ খুবেই ভাল লাগে এই ধৰণে খায় যদি বোলে শুকান মাছ আপোনালোকে নাখায় একো কথা নাই অকল গুটি আলু আৰু কচুথুৰিয়ে এই ধৰণেও বনাই খাই খুব ভাল পাব আপোনালোকে আৰু যদি বোলে মই আগতে কৈছোঁ যে কুকাৰত বইল কৰি বহুতে আগতে কচুথুৰিখিনি বইল কৰি পানীটো পেলাই দিয়ে তেনেকুৱা নকৰিব যিটো আইৰণ আমি ইয়াত পাওঁ সেইটো আইৰণ গুচি যাব এই আৰু যিসকলে মোৰ ভিডিঅ' চাই থাকে তেওঁলোকে গম পাব যে মই জালুক ঘৰতে শুকুৱাই লৈছিলোঁ এয়া ঘৰতে শুকুৱাই লোৱা জালুক মই দিছোঁ যিহেতু মই কৈছোঁ যে জালুকীয়া টাইপৰ বনাম গতিকে ইয়াত জলকীয়া মই কম দিছোঁ ইয়াতে জালুক অলপ বেছি দিছোঁ মই অলপ থুপথুপীয়া ধৰণে ৰাখিছোঁ এয়া হয় হ'ব হ'লেই মোৰ এইখিনি আৰু অলপমান কচুটোখিনি অলপমান হেতাখনে অলপমান ঠেকেচি ঠেকেচি দিব হেচি হেচি দিব মানে তেতিয়া কচুটোখিনি গুলগুলীয়াকৈ সিজি যাব যদি বোলে ঘুটনি আছে ঘুটনিও মাৰি দিব পাৰে আপোনালোকে তেতিয়া খুব ধুনীয়া মিহি হয় এয়া হৈয়ে গ'ল আৰু মোৰ কচুথুৰি কি ধুনীয়া হৈছে চাওকচোন এইধৰণে অলপ এইধৰণে ৰাখিব লাগে থুপথুপীয়া কৰি মজা লাগিব খাই এতিয়া মই আপোনালোকক অকণমান উলিয়াই দেখাম এয়া মই গেছটো অফ কৰি দিলোঁ আৰু যিসকলে কচুথুৰি খাই ভাল পায় তেওঁলোকৰ লোভ লাগিছে নহয়নে এতিয়া এইখিনি গৰম গৰম ভাতৰ লগত খাব কি ধুনীয়া লাগে খাই চাওকচোন ধোঁৱা ওলাই আছে খাওঁ খাওঁ লাগিছেনে বাৰু গতিকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব কচুথুৰি ৰেচিপিটো একদম সহজ চিম্পুল কিন্তু বিৰাট আইৰণযুক্ত একদম এখন তৰকাৰী এতিয়া আহোঁ কমেণ্টলৈ মই যিটো হিমলু আলুৰ ৰেচিপি দিছিলোঁ সেইটো ৰেচিপিৰ পৰা কমেণ্ট এটাহে লৈছোঁ আজি মই কমেণ্টটো লৈছোঁ জিন্তু শৰ্মাৰ জিন্তু শৰ্মাই লিখিছে ৰেচিপি জুই আৰু ডুপ্লিকেট ডিম্পু মেড তেওঁ অলপ জমনি কৰি লিখিছে আৰু যিহেতু মই ডিম্পু ডুপ্লিকেট ডিম্পু বৰা কথা কৈছিলোঁ সেইটো ভিডিঅ'ত আৰু জ্যোতিকা জি মেইন মানে জ্যোতিকাৰ কমেণ্ট পঢ়িছিলোঁ সেইটোত সেইটো কথা কৈছে আৰু ৱাহিদাই মনত ৰখাটোৱেই মেইন আৰু ৱাহিদাৰ কথা কৈছিলোঁ সেইটোৱে জিতুৱে কৈছে আৰু জিন্তু শৰ্মাৰ কমেণ্টটো লৈছোঁ মই জিন্তুৱে যিহেতু মোৰ প্ৰত্যেকটো ৰেচিপি চায় আৰু জিন্তু শৰ্মাৰ চেনেলটো আপোনালোকে নাই চোৱা যদি চাব খুব ধুনীয়া ধুনীয়া তেওঁ ব্লগবিলাক দিয়ে মটৰ ব্লগিংবিলাক দিয়ে আৰু যিটো শৰ্মাৰ চেনেলটো চাবলগীয়া হয় যিহেতু খুব ধুনীয়াকৈ সুন্দৰকৈ কৈ পিনি যিটো শৰ্মাই ব্লগবিলাক বনায় গতিকে সকলোৱে গৈ যিটো শৰ্মাৰ চেনেলটো চাব বুলি আশা কৰিলোঁ আৰু তেওঁৰ চেনেলৰ লিংকটো মই মোৰ ডেস্ক্ৰিপশ্যনত দি দিম বাৰু গতিকে সকলোৱে চাব আৰু মৰম দিব বুলি আশা কৰিলোঁ আৰু আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব বেছি কমেণ্ট ল'লে ভিডিঅ'টো বহুত দীঘলৈ যায় মানুহে হয়তো আমনি পায় বুলি মই কমেণ্ট আজি আকৌ এটা লৈছোঁ গতিকে তেনেকৈ আৰু ভিডিঅ'টো লৈ যাব লাগিব ভিডিঅ' মানুহৰ মাজলৈ গতিকে কেতিয়াবা এটা কেতিয়াবা দুটা তেনেকৈ কমেণ্ট কৰিব লাগিব আৰু গতিকে আজি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহোঁ বাই বাই